দিল্লীৰ হাতত পৰাস্ত পঞ্জাৱ কিংছ, অথলে গ'ল লিভিংষ্টনৰ বিস্ফোৰক ইনিংছ, ৰিলি ৰোছলৈ প্লেয়াৰ অৱ দ্য মেচৰ সন্মান। হিমাচল প্ৰদেশ ক্ৰিকেট ষ্টেডিয়াম ধৰ্মশালাত বুধবাৰে অনুষ্ঠিত হ'ল IPLৰ এখন হাই ভল্টেজ মেচ। সমুখ সমৰত নামিল ডেভিড ৱাৰ্নাৰৰ নেতৃত্বৰ দল দিল্লী কেপিটেলছ আৰু শিখৰ ধাৱান নেতৃত্বৰ দল পঞ্জাৱ কিংছ। প্ৰথমে বেটিং কৰি দুটা উইকেটৰ বিনিময়ত দিল্লীয়ে সংগ্ৰহ কৰে 213 ৰাণ। দিল্লীৰ হৈ ৰিলি ৰোছয়ে খেলিলে অপৰাজিত বিস্ফোৰক ইনিংছ। তেওঁ 37টা বলৰ মুখামুখি হৈ কোবালে 82 ৰাণ। ৰিলিৰ ইনিংছত আছিল 6টা 4 আৰু সমসংখ্যক ছিক্সাৰৰ সমাহাৰ। অধিনায়ক হিচাপে ডেভিড ৱাৰ্নাৰৰ বেটৰ পৰা বৰশিল 44 ৰাণ। লগতে দিল্লীৰ তাৰকা বেটাৰ পৃথ্বী শ্ব'য়ে 38টা বলত স্ক'ৰ কৰিলে 54 ৰাণ। 214 ৰাণৰ বিজয় লক্ষ্যলৈ ক্ৰিজত নামিল পঞ্জাৱ কিংছ। পঞ্জাৱৰ হৈ লিয়াম লিভিংষ্টনে খেলিলে বিস্ফোৰক ইনিংছ। তেওঁ 48টা বলত কোবালে 94 ৰাণ। লিভিংষ্টনৰ ইনিংছত আছিল 5টা বাউণ্ডেৰী আৰু 9টা অভাৰ বাউণ্ডেৰী। অধিনায়ক হিচাপে শিখৰ ধাৱানৰ ৰাণৰ অৱদান 1টা বলত 0। আনহাতে অৰ্থৱ টাইডে 55 ৰাণৰ ইনিংছ খেলাৰ উপৰি পঞ্জাৱৰ যুৱ বেটাৰ প্ৰভচিমৰণ সিঙৰ বেটৰ পৰা নিগৰিল 22 ৰাণ। পিছে সকলো চেষ্টা ব্যৰ্থ হ'ল পঞ্জাৱ কিংছৰ। নিৰ্ধাৰিত 20 অভাৰত 8টা উইকেট হেৰুৱাই 198 ৰাণহে সংগ্ৰহ কৰে দলটোৱে। ফলত নিজা 13 সংখ্যক মেচত 15 ৰাণত জয়ী হ'ল ডেভিড ৱাৰ্নাৰ বাহিনী। আনহাতে পৰাজয় বৰণ কৰিলেও 12 পইণ্টেৰে তালিকাৰ 8ম স্থানত অৱস্থান কৰিছে পঞ্জাৱ কিংছে। ইতিমধ্যে 18 পইণ্টেৰে তালিকাৰ শীৰ্ষস্থানত অক্ষুণ্ণ থকা গুজৰাট টাইটনছে ইতিমধ্যে প্লে অফত প্ৰৱেশ কৰিছে। আনহাতে প্লে অফৰ দৌৰত আছে চেন্নাই ছুপাৰ কিংছ, লক্ষ্ণৌ ছুপাৰ জায়েণ্টছ, মুম্বাই ইণ্ডিয়ানছৰ দৰে দলসমূহ। গুজৰাটৰ পাছত আৰু কোন তিনিটা দলে প্লে অফত প্ৰৱেশ কৰিব সেয়া কিছুদিনৰ পাছতেই জল জল পট পট হ'ব। নিউজ ডেস্ক ৰিপৰ্ট, অলিম্পিয়া স্পৰ্টছ।